অসম টাইকোয়ান্ডো সংস্থাৰ উদ্যোগত বঙাইগাঁৱত সদ্য অনুষ্ঠিত 37 সংখ্যক অসম ৰাজ্যিক টাইকোয়ান্ডো প্ৰতিযোগিতাত আসাম টাইকোয়ান্ডো একাডেমি ইণ্ডিয়াৰ টিয়ক শাখাৰ ছয়জনকৈ উদীয়মান খেলুৱৈয়ে সুনাম অৰ্জন কৰি সমগ্ৰ টিয়কলৈ গৌৰৱ কঢ়িয়াই আনিছে। টিয়ক শাখাৰ হৈ উক্ত প্ৰতিযোগিতাৰ বিভিন্ন শাখাত মুঠ 9 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰি নিজ পাৰদৰ্শিতাৰে 11 অনুৰ্ধত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ৰাজকিশোৰ দুৱৰাই খুন, 3 শ্ৰেণীৰ ছাত্ৰ অংশুমান দুৱৰাই খুন, 8 অনুৰ্ধ শাখাত 2 শ্ৰেণীৰ ছাত্ৰ তন্ময় জোনাক গগৈয়ে খুন, 2 শ্ৰেণীৰ ছাত্ৰ ক্ৰমে চান্দিল্য কাশ্যপ শইকীয়া আৰু জ্যোতিষ্মান বৰদলৈ খুন, আৰু 61 শাখাত পৃথিৱীৰাজ বুঢ়াগোহাঁয়ে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। ছাত্ৰ কেইগৰাকীৰ সফলতাত সকলো এতিয়া উৎফুল্লিত হৈ পৰিছে। ইফালে এই একাডেমীৰ পৰাই অনাগত দিনত ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ ওলাব বুলিও সকলোৱে আশা প্ৰকাশ কৰি একাডেমীখন আগুৱাই নিয়াৰ ক্ষেত্ৰত সকলো ৰাইজৰে সজ দিহা পৰামৰ্শ তথা সহযোগিতা কামনা কৰিছে শাখাটোৰ বিষয়ববীয়াসকলে। অসম ভিত্তিত 37 সংখ্যক আৰু 9 সংখ্যক টাইকোৱাণ্ডো সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা চেম্পিয়নশ্বিপত আমাৰ টিয়ক শাখাৰ অসম টাইকোৱাণ্ডো একাডেমি ইণ্ডিয়া টিয়ক ব্ৰাঞ্চৰ ৰাজু কুমাৰৰ তত্বাৱধানত আমাৰ 9 খেলুৱৈ অংশগ্ৰহণ কৰিছিলে। তাৰে 6 খেলুৱৈ ইতিমধ্যে খেলত জয়ী ঘোষণা হৈছে। তাৰে 5 সোণৰ পদক আৰু 1 ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয়। আমি ইয়াৰ পৰাই আহ্বান কৰিছোঁ যে আমাৰ এই একাডেমীৰ পৰাই যাতে আমাৰ আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ত খেলিবলৈ খেলুৱৈসকল আগবাঢ়ি যাব পাৰে, তাৰ কাৰণে আমি ৰাইজৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ। অসম আদিত্য, টিয়ক।